নমস্কাৰ ৰূপজ্যোতি টিপছলৈ আপোনালোকক স্বাগতম জনাইছোঁ আহি আহি আমি আজি মুৰ্গী পালনৰ অন্তিমটো দিনত উপনীত হ'লোহি আৰু ত্ৰিছ নম্বৰ দিনৰ এইটো ৰাতিপুৱাৰ পৰিৱেশ এতিয়া আমি মুৰ্গীখিনিক ৱেইট কৰিম কেইটামান আমি মিক্সিং কৰি ৱেইট কৰি চাম এভাৰেজ আমি কিমান ৱেইট আহিছে কি কথা আপোনালোকক জনাবৰ যিহেতু কথা আমি কৈ থৈছিলোঁ আগতেও আৰু এতিয়া আমি আপোনালোকক জনাম আৰু পাল্লা আমি বৰ্তমান লৈ আহিছোঁ এতিয়া ৱেইট কৰিম আৰু চাম ইহঁতৰ এভাৰেজ ৱেইট কিমান আহিছে আৰু তাৰপিছতে আৰু এটা ভিডিঅ' মই আপোনালোকক বনাম কনক্লুজন ভিডিঅ' এটা মোৰ কি কি অসুবিধা হ'ল কেনেকুৱাকৈ আমি সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ল কি হ'ল গোটেইখিনি কথা আপোনালোকক জনোৱাৰ যিহেতু মই কথা দিছিলোঁ সেইখিনি কথা মই জনাব লাগিব আৰু লগতে আমি এতিয়া ৱেইট কৰি চাওঁ ইহঁতক এভাৰেজ ৱেইট কিমান আহিছে আৰু আপোনালোকেও যদি মুৰ্গী পালন কৰিম বুলি ভাবি আছে কেনেকুৱাকৈ কৰিলে ভাল হ'ব কি হ'ব কনক্লুজন ভিডিঅ'টোত পাই যাব আৰু এইটো ভিডিঅ'ত আপোনালোকে কমেণ্ট কৰি জনাওক যিবিলাক কথা আমি ক'বলৈ থাকি গ'ল বা যিবিলাক কথা আমাৰ কোৱা নহ'ল সেই প্ৰশ্নখিনি আপোনালোকে কমেণ্ট কৰক মই নেক্সট ভিডিঅ'টোত আপোনালোকৰ উত্তৰখিনিৰ সৈতে ভিডিঅ'টো লৈ আহিম আৰু এভ্ৰি প্ৰশ্ন আপুনি কৰিব পাৰে যিকোনো প্ৰশ্ন আপুনি মোক কৰক আৰু সেই প্ৰশ্নৰ উত্তৰ আমি দিবলৈ চেষ্টা কৰিম আৰু আজিৰ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাওক মই গোটেইখিনি কথা জনাম আৰু এতিয়া আমি লগতে সিহঁতক ৱেইট কৰোঁ আমি এটা মিক্সিং কৰি এটা পোৱালি ৱেইট কৰি চাইছোঁ এইটো মাইকী হ'ব এইজনী আৰু তাইৰ ৱেইটটো আপোনালোকে চাওক প্ৰায় ডেৰশ গ্ৰাম এটা পঞ্চাছ গ্ৰামৰ এটা এশ গ্ৰাম টকা ডেৰশ গ্ৰাম হৈছে অকণমান বেছি আছে এইখিনি আমি চাওঁ আৰু দুই এটা আমি ৱেইট কৰোঁ আৰু এইটো ডেৰশ গ্ৰাম হৈছে ত্ৰিছ দিনত এইজনী মাইকী আৰু এতিয়া আমি এটা মতা আনিছোঁ আৰু মতাটো এইটো আৰু ইয়াৰ ৱেইট প্ৰায় দুশ গ্ৰাম হ'ব অকণমান কম আছে দুশ গ্ৰামতকৈ অকণমান কম আছে প্ৰায় ওৱান এইট্টি গ্ৰামান হ'ব লাগে আৰু এভাৰেজ আমাৰ ৱেত আপোনালোকে গম পালে যে মাইকীবিলাক প্ৰায় ডেৰশ গ্ৰাম হৈছে আৰু মতাবিলাক দুশ গ্ৰামো ওচৰে পাঁজৰে হৈছে আৰু এইটো আমাৰ ত্ৰিছ দিনৰ ৰাতিপুৱাৰ পৰিৱেশত সিহঁতক ৱেইট কৰিছোঁ আৰু বাকী আমি দানাটো সিহঁতক দি আছিলোঁ প্ৰায় ডেইলি ইয়াতে একৰ পৰা তিনি কেজিলৈকে দানা দিছিলোঁ প্ৰথম অৱস্থাত আৰু তাৰপিছত লাহে লাহে দানাৰ পৰিমাণটো অলপ অলপ বঢ়াই গৈ আছিলোঁ যিমান খাই সিমান দি আছিলোঁ কেতিয়াবা দানা আমাৰ দিবলগীয়া হোৱাও নাছিল সেই একেখিনি দানাই দুদিনো গুচি গৈছিলে আৰু দানাটো হিচাপৰ কথা ক'বলৈ গ'লে দানাটো আমি তেনেকুৱাকৈ হিচাপ কৰা নাছিলোঁ যিমান খাই সিমানেই খুৱাই আছিলোঁ আৰু যিসকলে লোকেল মুৰ্গী যদি আপুনি এক মাহ পালন কৰিম বুলি ভাবে তেন্তে আপুনি পালন নকৰাই ভাল আৰু এক মাহত যদি আপুনি ইয়াক বেচিব বিচাৰে তেন্তে আপোনাৰ কোনো ধৰণৰ লাভ নাথাকিব সেই কথাটো আপোনালোকে আগতেই কৈ দিছোঁ মই আৰু বাকী ডিটেইলছ আমি নেক্সট ভিডিঅ'টো কথা পাতিম আপোনালোকে প্ৰশ্নখিনি মোক কমেণ্ট কৰি ৰাখক আৰু নেক্সট ভিডিঅ'টো আমি সবিশেষ জনাম আপোনাক হ'ব কেনেকুৱা কি কৰিব পাৰিলোঁ আৰু এভাৰেজ ৱেইট আমি এশ গ্ৰামৰ গোটেইখিনি এশ গ্ৰামৰ ওপৰত আছে যিকেইটা সৰু আছে সেইখিনিও এশ গ্ৰামৰ ওপৰতে আছে আৰু বাকী যিখিনি ডাঙৰ হৈছে মতাবিলাক দুশ গ্ৰাম হৈছে ওচৰত হৈছে আৰু বাকী মাইকীবিলাক এভাৰেজ আমাৰ ডেৰশ গ্ৰাম হৈছে আৰু সেইটোৰ পৰাই আপোনালোকে হিচাপটো উলিয়াব পাৰিব যে আমি এভাৰেজ ৱেইট কিমান কৰিব পাৰিলোঁ এক মাহৰ ভিতৰত আৰু বাকী আমি পোৱালিখিনি যেতিয়া বাৰ দিনৰ ভেকচিন কৰাইছিলোঁ তাৰপিছত আমাৰ কোনো ধৰণৰ পোৱালিৰ মৃত্যু হোৱা নাছিলে চব পোৱালি ঠিকেই আছে বৰ্তমানলৈকে আৰু নেক্সট আমি ভেকচিনো সিহঁতক কৰাম কেনেকৈ কি কৰাম আপোনালোকক জনাই যাম আৰু এতিয়া ৰাতিপুৱা যিহেতু পৰিৱেশ এতিয়া আমি সিহঁতক দানা পানীটো দিওঁ আৰু মেডিচিন হিচাপে আমি এম বি প্লেক্সটো ইউজ কৰি আছোঁ এম বি প্লেক্সটো আৰু সিহঁতৰ এণ্টিবায়টিকটো ইউজ কৰি আছোঁ আৰু লগতে ভিমাৰিয়েলটো অকণ অকণ ইউজ কৰি আছোঁ আৰু বাকী আমি বেলেগ তেনেকুৱা ধৰণৰ ঔষধ ইউজ কৰা নাই ভেকচিন দুবাৰ কৰালোঁ সিহঁতক এফ ওৱানটো কৰালোঁ আৰু আই বি ডি ভেকচিনটো কৰালোঁ আৰু ত্ৰিছ দিনত আমি আজি সম্পূৰ্ণ কৰিলোঁ আপোনালোকে কেনেকুৱা পালে ভিডিঅ'খিনি চাই আমাক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কমেণ্ট কৰি জনাওক আৰু লগতে আপোনাৰ প্ৰশ্নখিনি কমেণ্ট কৰি ৰাখক আমি নেক্সট ভিডিঅ'ত ডিটেইলছ কথা পাতিম কেনেকুৱা ধৰণৰ আৰু কি কৰিবলগীয়া হয় সকলো কথা আপোনালোকক জনাম আৰু প্ৰশ্নখিনি কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়াহে মই উত্তৰ দিবলৈ সহজ হ'ব বাকী মই যিখিনি জানো সেইখিনি আপোনালোকক জনাইছোৱেই আপোনালোকক কেনেকুৱা পাইছে সেইটো আপোনালোকে মোক জনাব আৰু ত্ৰিছ দিনত আমি ভালেখিনি কথা পাতিলোঁ আৰু যিসকলে নতুনকৈ আৰম্ভ কৰিম বুলি ভাবি আছে তেওঁলোকে কমকৈ আৰম্ভ কৰক প্ৰথম অৱস্থাত আৰু একমাহৰ কাৰণে কৰিব নালাগে আপুনি লোকেল মুৰ্গীটো কৰিলে বেছি দিনৰ কাৰণে কৰিব লাগিব সেইটো কাৰণে প্ৰথম অৱস্থাত ঘৰটো নিৰ্মাণ কৰি ল'ব যাতে আপুনি বহুত দিনলৈকে এই কামটো কৰি থাকিব পাৰে সেইটো কথাই আৰু বাকীখিনি কথা আমি নেক্সট ভিডিঅ'ত পাতিম আপোনালোকক কৈছে আৰু এতিয়া আমি দানা পানী দিওঁ আপোনালোকে ভিডিঅ'টো চাই থাকক ডে' নাম্বাৰ থাৰ্টিৰ আপোনালোকক ৱেইটটো দেখালোঁ আৰু দানা কথাটো ক'বলৈ গ'লে আমি ৰাতিপুৱা সময়ত প্ৰায় সিহঁতক এক কেজি ষ্টাৰ্টাৰ আৰু এক কেজিমান মাকৈটো দিওঁ আৰু এইখিনিয়ে দিনটো চলি যায় আৰু কেতিয়াবা অলপ বেছিও দিছিলোঁ তিনি কেজিলৈকৈও দিছিলোঁ আৰু সেইখিনি দানা পিছদিনালৈকেও থাকি যায় আপোনালোকক জনাইছোৱে আৰু দানা কথাটো ক'বলৈ গ'লে দুইটা দানা আমি মিলাই প্ৰায় দুই কেজিমান দানা আমি ডেইলি ইউজ কৰোঁ আৰু তাৰে ভিতৰত সিহঁতে ৱেষ্টো কৰে যিহেতু মুৰ্গীয়ে খুচৰি থাকে আপোনালোকে দেখিছেই আৰু বস্তাত দিলেহেঁতেন খাই বেছি ভাল পায় ফিডাৰটোৰ পৰা দানা ইমানকৈ নাখায় তথাপিও আমি চেক কৰি আছোঁ কি কৰিব পৰা যায় নেক্সট আপোনালোকক জনাম কেনেকৈ দানা খৰচাটো আমি কমাব পাৰোঁ আৰু এভাৰেজ ধৰক আপুনি দুই কেজিকৈ আমি দানা খুৱাইছিলোঁ অকণমান ডাঙৰ হোৱাৰ পৰা আৰু যিখিনি সৰু অৱস্থাত দনা দিছিলোঁ সেইখিনি আপোনালোকক জনাইছিলোঁ কেনেকৈ দি আছিলোঁ আপোনালোকে সেই ভিডিঅ'খিনি চাই ল'ব যদি সৰু অৱস্থাত কেনেকৈ দানা দিছিলোঁ চাব বিচাৰে আৰু বাকী আমাৰ এভাৰেজ ৱেইট আপোনালোকক দেখালোঁ এশ গ্ৰাম প্লাছ আছে দুশ গ্ৰামৰ ভিতৰত আছে মানে এশৰ পৰা দুশ গ্ৰামৰ ভিতৰত হৈছে ত্ৰিছ দিনত আৰু সিহঁতক আমি আৱদ্ধ পদ্ধতিতে বৰ্তমান ৰাখিছোঁ আৰু ইয়াৰ পিছত আমি সিহঁতক মুকলিকৈ ৰাখিম অলপ বাহিৰলৈ উলিয়াম তাৰপিছত আমি দানা কেনেকৈ কি কৰিব লাগে সকলো আপোনালোকক জনাই যাম আৰু আজি ভিডিঅ'টো যিমানেই ৰাতি আপোনালোকক নেদেখাওঁ এইখিনি এতিয়া সমাপ্ত কৰিলোঁ আপোনালোকৰ প্ৰশ্নখিনি কমেণ্ট কৰক আৰু নেক্সট ভিডিঅ'টো আমি গোটেইখিনি তথ্যলৈ আপোনালোকক জনাবলৈ চেষ্টা কৰিম আজি ভিডিঅ'টো দিমানেই ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব যিকোনো প্ৰশ্ন থাকিলে কমেণ্ট কৰক আৰু আগলৈকো আমাৰ চেনেলটো এইদৰে চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো বজাই ল'ব ধন্যবাদ